মই আমাৰ ছাত্ৰ ছাত্ৰীসকল আকৌ এবাৰ আপোনালোকক মই মোৰ ইউটিউব চেনেল এন এছ এছ একাডেমীলৈ আন্তৰিকভাৱে স্বাগতম জনাইছোঁ দুহেজাৰ পঁচিছ চনত হ'ব লগা মেট্ৰিক পৰীক্ষাৰ ফৰ্মখন ফিল আপ কৰি বিদ্যালয়ত জমা দিব লাগিব আৰু এইটোৱেই হ'ল সেই ফৰ্ম এই ফৰ্মখন ফিল আপ কৰি বিদ্যালয়ত জমা দিব লাগিব আৰু এই ফৰ্মৰ লগত ছাত্ৰ ছাত্ৰীৰ যিটো ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো জেৰেক্স কৰি ইয়াৰ লগত গাঁঠি দিব লাগিব চ' এই ফৰ্ম ফিল আপ কৰাতে সাৱধানতা অৱলম্বন কৰিব লাগিব যাতে কোনো ধৰণৰ স্পেলিং মিষ্টেক নহয় আর সঠিক আর শুদ্ধকয় এই ফৰ্মখন ফিল আপ করব আজিৰ ভিডিঅটো এই মই ডিটেইলস আলোচনা কৰিম গতি মর মর্মর ছাত্রী সকল আপনাদের যদি মর চ্যানেল নতুনকে মোর চ্যানেলটা সাবস্ক্রাইব করে থকা থাকা বেলেকনটা প্রেস করে অল নোটিফিকেশন অন করে ৰাখিব আর ভিডিঅটো প্রথমের পর আগে চাই থাকি ক্লাস নাইনত যেজিস্ট্রেশন হয়েছিল সেই রেজিস্ট্রেশন কাৰ্ডটো কিন্তু জেরেক্স করে এই ফর্মের জমা দিব নহলে কিন্তু নহব ছ' এতিয়া মই দেখাম কেনেকৈ ফিল আপ কৰিব লাগে যে ক্লাছ টেনত যিবোৰ ছাত্ৰ বা ছাত্ৰী পঢ়ি আছে যিবোৰ ছাত্ৰ বা ছাত্ৰীক এইবাৰ মেট্ৰিক পৰীক্ষা দিব সেই ছাত্ৰ বা ছাত্ৰীখিনিয়ে কিন্তু এই ফৰ্মটো ফিল আপ কৰি বিদ্যালয়ত জমা দিব লাগিব ছ' ইয়াতে প্ৰথমতে লিখিব লাগিব নেম অৱ দ্য স্কুল ত' ছাত্ৰ বা ছাত্ৰীসকল আপোনালোকে যিটো বিদ্যালয়ত পঢ়ি আছে সেই বিদ্যালয়ৰ নামটো ইয়াতে আপোনালোকে লিখিব তাৰপিছত স্কুল ক'ড স্কুলৰ যিটো ক'ড আছে সেই ক'ডটো আপোনালোকে য নাজানিবও পাৰে সেইটো বিদ্যালয়ে লিখি দিব আপোনালোকে নিলেখিলেও হ'ব তাৰপিছত ইয়াতে আছে যে ক্লাছ নাইন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ মানে আপোনালোকৰ যেতিয়া ক্লাছ নাইনত পঢ়িছিলে পঢ়াৰ সময়ত যিটো ৰেজিষ্ট্ৰেশ্যন হৈছিলে সেই ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে সেই নাম্বাৰটো আপোনালোকে ইয়াতে লিখিব লাগিব ঠিক আছে আৰু ইয়াতে এটা কথা লিখা আছে আপোনালোকে মই বকচৱনে দেখাই আছোঁ ইয়াতে দেখক আপোনালোকে কি কৰিছে যে অলসো এটা ফটোকপি অব রেজিষ্ট্রেশন কার্ড আরজিস্ট্রেশন কার্ড জেরেক্স করে জেরেক্স কপি ইয়ারগত গাঁঠি দিব ঠিক আছে তারপর ইস্যাজিষ্ট্রেশন ইয়ার আপনার রেজিস্ট্রেশনটা কি হয়েছিল সেই রেজিস্ট্রেশনের কার্ডত লিখা আছে তারপরে চাই আপনাদের রেজিষ্ট্রেশনের ইয়ারটা লিখে লিখার পিছত আপনাদের কি করব ইয়াতে লিখা আছে যে নেম অফ দ্য ই্টুডেন্ট ইয়াতে ছাত্ৰ বা ছাত্ৰীৰ নাম ইয়াতে লিখিব লাগিব কিন্তু ইয়াতে ছাত্ৰৰ নাম লিখোঁতে এটা সাৱধানতা অৱলম্বন কৰিব লাগিব যাতে ছাত্ৰৰ নামৰ কোনো ধৰণৰ স্পেলিং মিষ্টেক নহয় ৰেজিষ্ট্ৰেশ্যন কাৰ্ড চাই ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত ছাত্ৰৰ নাম যেনেকুৱাকৈ লিখা আছে ঠিক তেনেকুৱাকৈ লিখিব লাগিব আৰু কি পেন ব্যৱহাৰ কৰিব মই ছাজেষ্ট কৰিম ব্লাক বল পেন ব্যৱহাৰ কৰিব আৰু লগতে ছাত্ৰৰ নামটো ইয়াতে কেপিটেল লেটাৰত লিখিব স্মল লেটাৰত নে লিখিব কেপিটেল লেটাৰত ধুনীয়াকৈ লিখি দিব ঠিক আছে ব্লু ব্লু বল পেন ব্যৱহাৰ কৰিও লিখিব পাৰিব কিন্তু মই ছাজেষ্ট কৰিছোঁ ব্লাক বল পেন ব্যৱহাৰ কৰি লিখক সেইটো ভাল থাক ভাল হ'ব আৰু মানে ঠিক আছে তাৰপিছত আছে ফাদাৰ্ছ নেম ইয়াতে এই ছাত্ৰৰ দেউতাকৰ নাম এইটো ঘৰত লিখিব লাগিব আৰু ছাত্ৰ দেউতাকৰ নাম লিখোঁতেও কেপিটেল লেটাৰত লিখিব যাতে স্পষ্টকৈ বুজা যায় তাৰপিছত আছে মাডাৰ্ছ নেম এইটো ঘৰত ছাত্ৰৰ মাকৰ নাম লিখিব লাগিব আৰু মাকৰ নামটো কেপিটেল লেটাৰত লিখিব যাতে স্পষ্টকৈ বুজা যায় তাৰপিছত আছে যে গাৰ্ডিয়েনছ নেম অপশ্যনেল তো গাৰ্ডেনৰ নামটো ইয়াতে লিখিব লাগিব কিন্তু এইটো অপশ্যনেল লিখিলেও হ'ব নিলিখিলেও হ'ব যিজন ছাত্ৰই ফৰ্ম ফিল আপ কৰি আছে তেখেতৰ যদি দেউতা আছে তেতিয়াহ'লে লিগেল গাৰ্ডেনৰ ঘৰত দেউতাকৰ নামটো লিখিব আৰু যিজন ছাত্ৰই ফৰ্ম ফিল আপ কৰি আছে যদি তেখেতৰ দেউতা নাই মাক আছে মাকৰ নাম লিখিব আৰু যদি মাক দেউতাক আছে কিন্তু গাৰ্ডেনটো ব্লেক লিগেল ব্লেক গাৰ্ডেন আছে তেতিয়াহ'লে ব্লেক গাৰ্ডেনৰ নামো ইয়াতে লিখিব পাৰে কিন্তু নিলিখিলেও কোনো কথা নাই তাৰপিছতে ইয়াতে আছে ডেট অফ বাৰ্থ সেই ছাত্ৰ যিজনে ফৰ্ম ফিল আপ কৰিব তেখেতৰ ডেট অফ বাৰ্থটো এইটো ঘৰত লিখিব লাগিব আৰু ডেট অফ বাৰ্থ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত যি ডেট অফ বাৰ্থ লিখা আছে সেই ডেট অফ বাৰ্থটো চাই ইয়াতে ডেট অফ বাৰ্থটো লিখি দিব তাৰপিছত আছে ইয়াতে চেক্স ইয়াতে ছাত্ৰজনৰ লিংগ ঠিক আছে ছাত্ৰজন মেইল নে ফিমেল সেইটো কি কৰিব লাগিব তাৰ কাৰণে ইয়াতে মই বাকচবানে দেখাইছোঁ ইয়াতে কি আছে অপশ্যন বহুতকেইটা অপশ্যন দিয়া আছে ছাত্ৰজন যদি মেল হয় মেলৰ ঘৰত এনেকৈ টিক দিব লাগিব চৰি মেলৰ ঘৰত টিক দিব লাগিব ফিমেল হ'লে ফিমেলৰ ঘৰত টিক দিব লাগিব ঠিক আছে এনেক ছাত্রর ইয়াৰ পৰা চুজ লাগিব পিছত ইয়াতে আছে কাস্ট কি কাস্টৰ ইয়াতে মই বাকচ বনাই দেখাই আসতে বহুত কেটা অপশন আছে জেনেৰেল এছ টি প্লেন এছ টি হিলস এচসি ও বি সি এম ও বিসি টি গার্ডেন তো ছাত্রজনের কি কাস্টর হয় যদি জেনেৰেল কাস্টৰ জেনেৰেল কাস্টৰ কাস্টর এনেকৈ এনে টিক লাগিব দিব আর যদি এছ টে প্লেন হয় এছ টে প্লেনৰ ঘৰত টিক দিব লাগিব ঠিক আছে যদি এছ টে হিলছ হয় এছ টে হিলছৰ ঘৰত টিক দিব লাগিব মানে ছাত্ৰজনৰ যিটো কাষ্ট কেটাত পৰে সেইটো চুজ কৰিব লাগিব তাৰপিছত ইয়াতে আছে ৰিলিজিয়ন সেই যিজন ছাত্ৰই ফৰ্ম ফিলাপ কৰি আছে সেই ছাত্ৰজনৰ কি ধৰ্মৰ ইয়াতে বহুতকেইটা ধৰ্ম দি আছে তো তাৰ পৰা যিকোনো এটা ধৰ্ম ছাত্ৰজন কোনটো ধৰ্মৰ অনুসৰি সেই ধৰ্মটো ইয়াৰ পৰা চুজ কৰিব লাগিব যদি হিন্দু হয় হিন্দুৰ ইয়াতে টিক মাৰিব লাগিব যদি ইছলাম হয় ইছলামৰ ঘৰত টিক মাৰিব লাগিব আৰু বেলেগ ধৰ্ম হ'লে যিটো ধৰ্মৰ হয় সেই ধৰ্মৰ এগেইনষ্টৰ যিটো বাকচ দি আছে সেই বাকচত টিক মাৰি দিব লাগিব ঠিক আছে এতিয়া ইয়াতে আৰু আছে যে ইয়াতে কি কৰিছে মোবাইল নাম্বাৰ মোবাইল নাম্বাৰটো মেণ্ডাটোৰী মোবাইল নাম্বাৰৰ কথাটো কৈছে এতিয়া ছাত্ৰ বা ছাত্ৰীৰ যিজন গাৰ্ডিয়ান মাকৰ বা দেউতাকৰ বা ছাত্ৰ বা ছাত্ৰীৰ ঘৰত যিটো মোবাইল থাকে সেই মোবাইল নাম্বাৰটো ইয়াতে দিবই লাগিব এইটো মেণ্ডাটৰী ফিজিকেলি চেলেঞ্জড ছাত্ৰজন শাৰীৰিকভাৱে সক্ষম নেকি ফিজিকেলি চেলেঞ্জ বা শাৰীৰিকভাৱে প্ৰত্যাহানযুক্ত নেকি বা বিকলাংক নেকি যদি হয় তেতিয়াহ'লে এছ দিব লাগিব আৰু নহ'লে নৰ ঘৰত টিক দিব লাগিব ঠিক আছে তাৰপিছত এইফালে আছে এড্ৰেছ ইয়াতে আছে পাৰ্মানেণ্ট এড্ৰেছ ছাত্ৰজনৰ পাৰমানেণ্ট এড্ৰেছ ইয়াতে প্ৰথম আছে এড্ৰেছ লাইন ওৱান এড্ৰেছ লাইন টু এড্ৰেছ লাইন ওৱান আৰু এড্ৰেছ লাইন টুটো ঘৰত আপোনালোকে কি লিখিব এইটো যদি আপোনাৰ ক্ষেত্ৰত প্ৰযোজ্য হয় লিখিব আৰু নহ'লে এই দুটা ঘৰ খালী ৰাখিব তাৰপিছত ইয়াতে আছে ভিলেজ চিটি ভিলেজ ইয়াতে আপোনাৰ গাঁৱৰ নাম লিখিব মই ছাজেষ্ট কৰিম গোটেইখিনি কেপিটেল লেটাৰত ধুনীয়াকৈ ব্লাক বল পেন ব্যৱহাৰ কৰি লিখিব ষ্টেট ষ্টেটটো ইয়াতে লিখিব ষ্টেট মানে ৰাজ্যৰ নাম লিখিব এইটো আছামেই হ'ব মেক্সিমামৰ যদি বেলেগ ৰাজ্যৰ পৰা অসমত পৰি আছে তেতিয়াহ'লেতো বেলেগ কথা কিন্তু ষ্টেটৰ ঘৰত আছাম লিখিব লাগিব ডিষ্ট্ৰিক্ট ইয়াতে আপুনি কোনটো ডিষ্ট্ৰিকৰ সেই আপোনাৰ জিলাখনৰ নাম এইটো ঘৰত ধুনীয়াকৈ কেপিটেল লেটাৰেৰে লিখি দিব তাৰপিছত পিনক'ড প'ষ্ট অফিচৰ যিটো পিনক'ড আপোনাৰ এৰিয়াৰ সেই পিনক'ডটো ইয়াতে লিখিব ঠিক আছে এইটো হ'ল আপোনাৰ পাৰমানেণ্ট এড্ৰেছ তাৰপিছত ইয়াতে মই দেখাই আছোঁ ইয়াতে এইটো আছে যে প্ৰেজেণ্ট এড্ৰেছ পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ যদি চেম হয় তেতিয়াহ'লে আগত যিখিনি লিখিছিলে সেইখিনি লিখি দিব লাগিব আৰু যদি বেলেগ হয় তেতিয়াহ'লে বেলেগকৈ লিখিব লাগিব ইয়াতে ভিলে চিটি বা ভিলেজৰ নাম ইয়াতে লিখিব ষ্টেটৰ নাম ইয়াতে লিখিব ডিষ্ট্ৰিক্ট ইয়াতে লিখিব প্ৰিণ্টটো ইয়াতে লিখিব মানে প্ৰেজেণ্ট এড্ৰেছ আপুনি বৰ্তমান ক'ত থাকি আছে তাৰ এড্ৰেছটো লিখিব লাগিব আৰু যদি আপুনি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ ছেম হয় তেতিয়াহ'লে ছেইম লিখিব আৰু যদি বেলেগ হয় তেতিয়া ব্লেক লিখিব ঠিক আছে সেইখিনি হয়তো বুজিবলৈ পাইছে তাৰপিছত ইয়াতে আছে মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন মানে সেই ছাত্ৰ বা ছাত্ৰীজনী যিটো বিদ্যালয়ত পঢ়ি আছে সেই বিদ্যালয়ৰ শিক্ষাদানৰ মাধ্যম কি সেই বিদ্যালয়টো অসমীয়া মাধ্যমৰ হ'লে অসমীয়া মাধ্যমৰ ঘৰত টিক দিব লাগিব যদি ইংৰাজী মাধ্যমৰ হয় ইংৰাজী মাধ্যমৰ ঘৰত টিক দিব লাগিব হিন্দী মাধ্যমৰ হ'লে হিন্দী মাধ্যমৰ ঘৰত টিক দিব লাগিব বেংগলী মাধ্যমৰ হ'লে বেংগলী মাধ্যমৰ ঘৰত টিক দিব লাগিব বড়ো মাধ্যমৰ হ'লে বড়ো মাধ্যমৰ ঘৰত টিক দিব লাগিব আৰু মণিপুৰী হ'লে মণিপুৰী মাধ্যমৰ ঘৰত টিক দিব লাগিব মানে আপুনি যিটো বিদ্যালয়ত পঢ়ি আছে সেই বিদ্যালয়ৰ কি মিডিয়াম হা কি মিডিয়ামৰ বিদ্যালয়ত পঢ়ি আছে সেই হিচাপতে টিক দিলে হৈ যাব তাৰপিছত ইয়াতে আছে এম আইল চাবজেক্ট ঠিক আছে এতিয়া আপোনাৰ এম আইল ছাবজেক্টটো কি হয় এম আইল ছাবজেক্টটো যাৰ অসমীয়া হয় অসমীয়া লিখিব যাৰ হিন্দী হয় হিন্দী লিখিব যাৰ বেংগলী হয় বেংগলী লিখিব যাৰ বড়ো হয় বড়ো লিখিব এম আইল গ্ৰুপটো ঠিক তেনেকুৱা যাৰ যিটো এম আইল গ্ৰুপ এম আইল গ্ৰুপটো লিখিব তাৰপিছত ইয়াতে প্ৰতিজন ছাত্ৰ বা ছাত্ৰীয়ে কি কৰিব লাগিব এটা ফটো ইয়াতে লগাব লাগিব মই আকৌ দেখাব লাগিব ফটো ইয়াতে লগাব লাগিব ঠিক আছে ইয়াতে বাকচ আছে ইয়াতে কৈছে যে পাষ্ট এ ৰিচেণ্ট পাছপৰ্ট চাইজ কালাৰ ফটোগ্ৰাফ উইথ হোৱাইট বেকগ্ৰাউণ্ড অফ চাইজ থ্ৰী চেণ্টিমিটাৰ ইন্টু ফ'ৰ চেণ্টিমিটাৰ থ্ৰী চেণ্টিমিটাৰ ইন্টু ফ'ৰ চেণ্টিমিটাৰ ছাইজৰ এটা ছাত্ৰ এটা কি কৰিব লাগিব ফটো লগাব লাগিব ছাত্ৰৰ আৰু ফটোৰ যিটো বেকগ্ৰাউণ্ড বেকগ্ৰাউণ্ডটো বগা হ'ব লাগিব মানে হোৱাইট হ'ব লাগিব হোৱাইট বেকগ্ৰাউণ্ডৰ ফটো এটা ইয়াতে লগাব লাগিব কিন্তু ফটোৰ ছাইজটো থ্ৰী চেণ্টিমিটাৰ ইন্টু ফ'ৰ চেণ্টিমিটাৰৰ হ'ব লাগিব তাৰপিছত এইটো ঘৰত আছে যে কি আছে যে প্লিজ প্ৰভাইড ফুল চিগনেচাৰ অফ দ্য কেণ্ডিডেট ইন দ্য এবভ বক্স আৰু এই বাকচটোত কি কৰিব লাগিব ছাত ছাত্ৰ ছাত্ৰীয়ে যিজন ছাত্ৰই এই ফৰ্মটো ফিলাপ কৰিব সেই ছাত্ৰৰ ছিগনেচাৰ ইয়াতে কৰিব লাগিব এই বাকচৰ ভিতৰত ঠিক আছে এইখিনি কৰিলেই ছাত্ৰ সঠিকভাৱে ফৰ্মটো ফিলাপ কৰা হৈ গ'ল আৰু লগতে ইয়াতে কি আছে ইয়াতে এইখিনি ইয়াতে আৰু এটা কথা ইয়াতে লিখা আছে ধুনীয়াকৈ মই দেখাম এটাচমেণ্ট অফ ফটো কপি অফ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড এলন উইথ দিছ ফৰ্ম ইজ মেণ্ডেটৰী ইজ ইজ মেণ্ডাটৰী তাৰমানে এই ফৰ্মখনৰ লগত ছাত্ৰ বা ছাত্ৰীৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো জেৰেক্স কৰি ইয়াতে গাঁঠি দিয়াটো একদম বাধ্যতামূলক বুলি কৈছে আৰু লগতে শেষত কি কৰিব হেডমাষ্টাৰজনে ইয়াতে নিজৰ চিল চিগনেচাৰ মাৰিব মাৰি এইটো স্কুলত একচেপ্ট কৰি ৰাখি দিব আৰু এইটো চাই ছাত্ৰৰ যিটো অনলাইন ফৰ্ম ফিল আপ এইটো বিদ্যালয়ৰ তৰফৰ পৰা অনলাইন ফৰ্ম ফিল আপটো কৰিব লাগিব তো এইটোৱে আছিলে মানে ক্লাছ টেনৰ মানে মেট্ৰিক পৰীক্ষাৰ যিটো ফৰ্ম ফিল আপ ফৰ্ম ফিল আপৰ সঠিক প্ৰচেছ ভিডিঅ'টো ভাল লাগিলে লাইক করব আর আপনার বন্ধু বান্ধবের মধ্যে বেশি বেশিকো শেয়ার করব আর মোর চ্যানেল যদি আপনাদের নতুন করে আসে তো মর চ্যানেলটা সাবস্ক্রাইব করে থকা থাকা আইকনটো প্রেস করে থাকলে না থ্যাংক ইউ